ধলাচয় হোৱাত বিদ্যুৎপৃষ্ট হৈ 8 বছৰীয়া ছাত্ৰীৰ মৃত্যু। আলোচনাপন্থী আলফাই বেদখল কৰি ৰখা এলেকাত অবৈধভাৱে বিদ্যুৎ সংযোগ কৰি ৰখাৰ ফলত মৃত্যু হয় ছাত্ৰীগৰাকীৰ। 12গৰাকী আলোচনাপন্থী আলফাৰ সদস্যই ঠাইডোখৰ দখল কৰি অবৈধভাৱে বিদ্যুৎ সংযোগ কৰি ৰখাৰ অভিযোগ ৰাইজৰ। এই সংক্ৰান্তত ধলা আৰক্ষীয়ে দুজন আলোচনাপন্থী আলফাক আটক কৰিছে। টুটু সোণোৱাল আৰু বিতুপন সোণোৱালক আটক কৰা হৈছে। আৰতি খাৰিয়া নামৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ মৃতদেহ ঘটনাস্থলী দেখি স্থানীয় ৰাইজে তীব্র প্রতিবাদ সাব্যস্ত কৰিছে। সদৌ অসম আদিবাসী ছাত্র সন্থা তালাপ আঞ্চলিক আৰু ছয়খোৱা আঞ্চলিক আমি ইয়াত আহি আমি জানিব পাৰিলোঁ যে এই বিষয়টো অতি নিন্দনীয়। কাৰণ আজি এই ছয়খোৱা ঘাটত যিটো আপোনালোকৰ চৰকাৰী ভূমি ইয়াত বেদখল কৰি মানে সংযুক্ত মুক্তি বাহিনী সংগঠনৰ বিৰতি বিষয়ববীয়া হিচাপে সিহঁতে নিজকে মানে বলপূৰ্বকভাৱে মাটি দখল কৰি আৰু এই মাটিডৰাত সিহঁতে চাৰিওকাষে কাৰেণ্ট বিদ্যুতৰ সংযোগপণ কৰি আৰু আজি এই আমাৰ আদিবাসী ছোৱালীজনীৰ মৃত্যুমুখত পৰিবলগীয়া হৈছে। গতিকে আমি ইয়াক তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আমি ক'ব বিচাৰোঁ যে ইয়াৰ লগত জড়িত থকা ইয়াৰ লাইনমেনকেইজন আৰু এই সংগঠনটোৰ লগত জড়িত থকা ব্যক্তিসকলক অতি শীঘ্ৰে কাৰ্যক্ত কৰিব লাগে, অন্যথা আমি আদিবাসী ছাত্ৰ সন্থা যিকোনো সময়ত যিকোনো কঠোৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। এই চিচনি গাঁৱত আহি আমি গম পাইছোঁ যে যিডোখৰ জেগাত এখন ধাবা নিচিনা এটা বন্ধ দেখি পাইছোঁ আৰু সেই জেগাটোত তেওঁলোকে গোটেই মানে ফেঞ্চিলৰ যোগেদি তেওঁলোকে বেৰ বান্ধিছে। হ্যাঁ, বেৰ লগোৱাৰ পিছত তেওঁলোকে কি কৰিছে, তাত কাৰেণ্টৰ শ্বৰ্ট লগাইছে আৰু সৰু পোৱালি আজি যিটো আৰতি খাৰিয়া আজি এই ব্যক্তিবিলাকৰ অমানৱীয় ষড়যন্ত্ৰৰ বলি হৈ আজি মৃত্যু কাকলি লগোৱা হৈছে। গতিকে আমি দাবী কৰিছোঁ প্ৰশাসনৰ ওচৰত যে এই ব্যক্তি যি কেইজন তাত বেৰ লগাইছিলে, কাৰেণ্টৰ কানেকশ্যন দিছে, তেওঁলোকক অতি শীঘ্ৰেই প্ৰশাসনে কৰায়ত্ব কৰি বিহিত ব্যৱস্থা ল'ব বুলি অসম ছাত্ৰ সন্থা আৰ্চা তালাপাকা সমিতিয়ে দাবী জনাইছোঁ। ডুমডুমাৰ পৰা ললিত ৰিপৰ্ট, নিউজ নেষ্ট।